আগৰ ভিডিঅ'ত আমি মাধ্যম উলিওৱাৰ তিনিটা পদ্ধতি আলোচনা কৰিছিলোঁ। এতিয়া আমি আলোচনা কৰিম মধ্যমাৰ ওপৰত। মধ্যমা উলিয়াবলৈ প্ৰয়োজনীয় ফৰ্মুলাটো হৈছে এল প্লাছ এন বাই টু মাইনাছ চি এফ ডিভাইডেড বাই এফ ইনটু এইচ। এইচ হৈছে হাইট, এইচ হৈছে শ্ৰেণীদৈৰ্ঘ্য, এফ বাংবৰতা, চি এফ হৈছে সঞ্চয় বাংবৰতা। ইয়াত আমি নতুন বস্তুটো আমি আলোচনা কৰিম আজি, সঞ্চয় বাংবৰতা, কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি, তাৰপৰা মই চমুকৈ চি এফ বুলি লিখিছোঁ। সঞ্চয় বাংবৰতা উলিয়াবলৈ প্ৰথম যিটো বাংবৰতা আছে তাক আমি সেইটোকে লিখিম ছয়। তাৰ পাছত ছয় আৰু ত্ৰিছ যোগ কৰি থাৰ্টি ছিক্স, থাৰ্টি ছিক্স আৰু ফৰ্টি যোগ কৰি ছেভেণ্টি ছিক্স, ছেভেণ্টি ছিক্স আৰু ছিক্সটিন যোগ কৰি নাইণ্টি টু, নাইণ্টি টু চাৰি নাইণ্টি ছিক্স, নাইণ্টি ছিক্স চাৰি হাণ্ড্ৰেড। এনেকৈ সঞ্চয় বাংবৰতা নিৰ্ণয় কৰা হয়। ইয়াত চিমবোৰ মই চিনি পাব কাৰণে দিছিলোঁ, কিন্তু চিমবোৰৰ প্ৰয়োজন নাই। এতিয়া আমি ছামেশ্যন এফ আমি উলিয়াম। ছামেশ্যন এফটো প্ৰথমতে নুলিওৱাৰ কাৰণটো হৈছে ইয়াত ছামেশ্যন এফৰ মানটো এইটোৱে হ'ব হাণ্ড্ৰেড। গতিকে প্ৰথমতে ইয়াক উলিওৱা হয়, ইয়াত আকৌ এবাৰ সময়টো গ'লহেঁতেন। গতিকে আমি এই হাণ্ড্ৰেডটোকে প্ৰথমতে ইয়াকে উলিয়ালোঁ। আমি ইয়াৰ পৰা হাণ্ড্ৰেডটো ইয়াত লিখি দিলোঁ। ছামেশ্যন এফ চমুকৈ আমি এন বুলি ক'ম। এতিয়া আমাৰ প্ৰথমতে চাব লাগিব এন বাই টুৰ ভেলুটো কিমান হ'ব। ইয়াত এন বাই টু সমান হাণ্ড্ৰেড বাই টু সমান ফিফটি। এন বাই ইয়াত আমি এন বাই টুৰ মানটো পালোঁ আমি ফিফটি। গতিকে ছয় নম্বৰ তালিকাৰ পৰা আমি পঞ্চাছতকৈ ডাঙৰ কিন্তু ঠিক ওচৰতে থকা আমি মান চাম। পঞ্চাছতকৈ ডাঙৰ ঠিক ওচৰতে থকা মান হৈছে ছেভেণ্টি ছিক্স। গতিকে সাতৰ পৰা দহ শ্ৰেণীটোৱে হৈছে মধ্যমা শ্ৰেণী। ইয়াত মধ্যমা শ্ৰেণীটো আমি নিৰ্ণয় কৰি ল'ব লাগিব। আকৌ এবাৰ কৈ দিছোঁ, এন বাই টুৰ মান হাণ্ড্ৰেড বাই টু মান ফিফটি পালোঁ। সঞ্চয় বাংবৰ তাত পঞ্চাছতকৈ ডাঙৰ ঠিক ওচৰৰ মান আছিল, ডাঙৰ আৰু ওচৰৰ মান আছিল ছেভেণ্টি ছিক্স। গতিকে যিহেতু ছেভেণ্টি ছিক্সটো সাত আৰু দহ শ্ৰেণী অন্তৰৰ মাজত পৰিছে, গতিকে এই শ্ৰেণীটো হৈছে মধ্যমা শ্ৰেণী। এতিয়া আমি বাকীবোৰ বস্তুৰ লগত আমি পৰিচিত হ'ম, পৰিচয় হ'ম। এল হৈছে মধ্যমা শ্ৰেণীৰ নিম্ন শ্ৰেণীসীমা। এন বাই টু মানটো আমি ফিফটি পালোঁৱেই। চি এফ হৈছে মধ্যমা শ্ৰেণীৰ পূৰ্ৱৱৰ্তী শ্ৰেণীৰ আগৰ শ্ৰেণীটোৰ সঞ্চয় বাংবৰতা। এফ হৈছে মধ্যমা শ্ৰেণীৰ বাৰংবাৰতা। আৰু এইচ হৈছে মধ্যমা শ্ৰেণীৰ শ্ৰেণীদৈৰ্ঘ্য। গতিকে মধ্যমা নিৰ্ণয় কৰিবলৈ ব্যৱহাৰ কৰা ফৰ্মুলাটোত আমি তালিকাৰ পৰা ভেলুবোৰ বঢ়াই মানবোৰ বঢ়াই দিলে আমি এতিয়া মধ্যমা পাম, যে মধ্যমা সমান এলৰ মান হ'ব মধ্যমা শ্ৰেণীৰ নিম্ন সীমা সাত। এন বাই টুৰ মান পাইছিলোঁ আমি পঞ্চাছ। সঞ্চয় বাংবৰতা হৈছে মধ্যমা শ্ৰেণীৰ পূৰ্ৱৱৰ্তী শ্ৰেণীটোৰ সঞ্চয় বাংবৰতা থাৰ্টি ছিক্স। এফ হৈছে চল্লিছ, এইচ থ্ৰী, ছেভেন প্লাছ ফৰ্টিন ডিভাইডেড বাই ফৰ্টি ইনটু থ্ৰী, ছেভেন প্লাছ ফৰ্টিন তিনি ফৰ্টি টু ডিভাইড বাই ফৰ্টি, ছেভেন প্লাছ চল্লিছে বিয়াল্লিছ গ্ৰহণ কৰিলে হ'ব ওৱান পইণ্ট জিৰ' ফাইভ ইজ ইকুৱেল টু এইট পইণ্ট জিৰ' ফাইভ। গতিকে প্ৰদত্ত তালিকাৰ নিৰ্ণয় মধ্যমা হৈছে এইট পইণ্ট জিৰ' ফাইভ। ধন্যবাদ।